নমস্কাৰ। এতিয়া সময় হৈছে RJ জ্যোতিৰ সৈতে কিছু নিৰিবিলি সময় কটোৱাৰ। আৰু এটা নতুন কবিতালৈ মই জ্যোতি আপোনালোকৰ কাষ চাপিছোঁ। কবিতাটি মোলৈ প্ৰেৰণ কৰিছে হিমা কলিতাই। আহকচোন কবিতাটি আমি উপভোগ কৰোঁ। যৌৱনা বৰ্ষা ঋতু। মই কৈদী বৰ্ষা ঋতুৰ প্ৰেমৰ কাৰাগাৰৰ, মাতাল প্ৰেমৰ চন্দ্ৰবেশীৰ ওপৰ। হৃদয় মোৰ উদ্ভ্ৰান্ত, বাজে ৰুণু জুনু নপুৰৰ ছন্দ। প্ৰকৃতিৰ কোমল পৰশত সাজি কাচি অলংকাৰ পিন্ধি ধুনীয়া মনোৰূপা ৰূপহী। তেওঁৱে সেইজনী বৰ্ষা ঋতুৰ বৰ্ষাশ্ৰী। মেঘমল্লাৰ ৰাগীত তেওঁ উন্মাদ, সেন্দুৰীয়া ৰ'দত উজ্জ্বল স্বপ্ন। পূৰ্ণিমাৰ পোহৰে প্ৰতিটো ক্ষণ, জোনাক অহা বাটটো মোকোলাই দি জীৱন কৰে অনুপম। বৰ্ষা এতিয়া মদমত্ত, ভৰ জীৱন যৌৱনৰ মধুৰ মাদকতাত। যৌৱনা বৰ্ষাচি উদ্বাউল হৈ উৰ্মিৰ সৈতে নৈৰ বুকুত উমলিছে। কঢ়িয়াই আনিছে পৰিৱৰ্তনৰ ন প্ৰতিশ্ৰুতিৰে চিৰ নতুন যৌৱনৰ উচ্ছ্বাস উন্মাদনা। বুকুত অব্যক্ত প্ৰেম লৈ, জীপাল জীপাল হাঁহি লৈ মেঘবৰণীয়া সাজত আহে পৃথিৱীলৈ। বৰ্ষাৰ আগমনৰ আনন্দত মেঘে মাদল বজায়, চিকমিক বিজুলীয়ে নাচে, ভেকুলীয়ে গীত গায়। সেউজীয়া শস্যই নাচে ৰুদ্ৰ আনন্দে। এয়া যেন শাশ্বত প্ৰেমৰ ৰূপান্তৰ। হে বৰ্ষা, তুমি আকৌ আহিবা, দূৰে দূৰে নাথাকিবা। ৰৈ আছোঁ তোমাৰ অপেক্ষাত, বৰ্ষা আকৌ আহিবা। ধন্যবাদ।